অসমৰ ভেনচাৰ শিক্ষানুষ্ঠানসমূহ প্ৰাদেশিকৰণ কৰাৰ বাবে চৰকাৰে যিখন আইন প্ৰণয়ন কৰিছে সেই প্ৰাদেশিকৰণ আইনৰ সংশোধনৰ দাবী জনাইছে অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চই। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত মঞ্চই অভিযোগ কৰে আইনখন কাৰ্যকৰী কৰি এজন শিক্ষককো আজিলৈকে পইচা দৰমহা আদায় দিয়া নাই চৰকাৰে। আইনখনত বহুতো ক্ষতিকাৰক ধাৰা উপধাৰা আছে বুলিও অভিযোগ কৰে ঐক্য মঞ্চই। সংবাদমেলখনত ঐক্য মঞ্চৰ মুখপাত্ৰ মৌলানা খাইৰুজ্জামানে দাবী কৰে অসমৰ সৰ্বস্তৰৰ ভেনচাৰ শিক্ষানুষ্ঠানত কৰ্মৰত প্ৰতিজন শিক্ষক কৰ্মচাৰীৰ পদ বিনা স্বত্বে প্ৰাদেশিকৰণ কৰিব লাগে। দাবী মানি নল'লে ঐক্য মঞ্চই 15 ডিচেম্বৰৰ পৰা ধাৰাবাহিকভাৱে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব বুলি সকীয়াই দি জামানে সংবাদমেলখনত কয়, অসমৰ 2006 চনৰ পূৰ্বে প্ৰতিষ্ঠিত প্ৰাথমিক বিদ্যালয়ৰ পৰা মহাবিদ্যালয় পৰ্যায়লৈ মাদ্ৰাছা শিক্ষানুষ্ঠান আৰু সংস্কৃতলক সাঙুৰি অসমৰ সৰ্বস্তৰৰ ৰাজহুৱা খণ্ডৰ ভেনচাৰ শিক্ষানুষ্ঠান প্ৰাদেশিকৰণ আইনৰ আওতালৈ চৰকাৰে আনিবই লাগিব। প্ৰাদেশিকৰণ আইনৰ আওতালৈ আনি কৰ্মৰত প্ৰতিগৰাকী শিক্ষক কৰ্মচাৰীৰ পদ প্ৰাদেশিকৰণ কৰিবই লাগিব আৰু যিসকল শিক্ষক কৰ্মচাৰীক ইতিমধ্যে কোৱালিফাইড বুলি গণ্য কৰা হৈছে তেওঁলোকক অতি শীঘ্ৰে নিয়মীয়া হাৰত দৰমহা চৰকাৰে আদায় দিবই লাগিব। তাৰ বাবে চৰকাৰে যি ভেকো ভাওনাৰ আশ্ৰয় লৈছে যে আইনৰ দোহাই দি আইনখনৰ কেইবাটাও ক্ষতিকাৰক ধাৰা উপধাৰাৰ দোহাই দি চৰকাৰে প্ৰাদেশিকৰণৰ পৰা 50% প্ৰায় 50% শিক্ষক কৰ্মচাৰীক যি বঞ্চিত কৰিবলৈ ওলাইছে তাৰ আমি তীব্ৰ নিন্দা কৰিছোঁ আৰু আমি আশা কৰিছোঁ যে প্ৰতিখন শিক্ষানুষ্ঠানৰ কৰ্মৰত প্ৰতিগৰাকী শিক্ষক কৰ্মচাৰীৰ পদ চৰকাৰে নিয়মীয়াকৰণ কৰি ৰাইজৰ ওচৰত যে ৰাজ্য চৰকাৰৰ দায়বদ্ধতা আছে সেয়া প্ৰমাণ কৰক। যদি নকৰে তেন্তে প্ৰাদেশিকৰণৰ ক্ষেত্ৰত আইনৰ দোহাই দি চৰকাৰে আৰু হাৰি যাবলৈ সক্ষম নহ'ব, কাৰণ আমি আমাৰ শেষ কথা ঘোষণা কৰিছোঁ অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চই। আমি শেষ কথা চৰকাৰলৈ ঘোষণা কৰি দিছোঁ যে অহা 14 তাৰিখৰ ভিতৰত যদি আইনখন সংশোধন কৰিবলগীয়া আছে তেন্তে সংশোধনৰ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰক, যদি নকৰে তেন্তে অহা 15 তাৰিখৰ পৰা দিছপুৰ লাজগেটত আমি হৰতাল কাৰ্যসূচী ৰূপায়ণ কৰিম। সেয়া অনিৰ্দিষ্টকালীন হ'ব আৰু এই হৰতাল কাৰ্যসূচীৰ পৰাই আৰম্ভ হ'ব ধাৰাবাহিক আন্দোলন সংগ্ৰাম আৰু এই সংগ্ৰামৰ ফলশ্ৰুতিত যদি কিবা অশুভ পৰিস্থিতিৰো সৃষ্টি হয় তাৰ বাবে আমি স্পষ্টভাৱে ঘোষণা কৰিছোঁ যে ৰাজ্য চৰকাৰেই দায়ী হ'ব। আমি আশা কৰিছোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, অসমৰ বিত্তমন্ত্ৰীৰ দায়িত্বত থকা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, অসমৰ শিক্ষামন্ত্ৰীৰ দায়িত্বত থকা মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপোনালোকে এবাৰ লক্ষ্য কৰক যে অসমৰ জনসাধাৰণে আপোনালোকে যোৱা পঞ্চায়ত নিৰ্বাচনৰ আগত যিবোৰ ঘোষণা কৰিছিল মিটিঙে মিটিঙে সভায়ে সমিতিয়ে যি ঘোষণা কৰিছিল তাৰ প্ৰতি বাট চাই আছে আৰু আপোনালোকে কেইদিনমান আগলৈ যিদৰে এপইণ্টমেণ্টবোৰ দি আছিল তাৰ প্ৰতি এতিয়াও শিক্ষকসকলে বাট চাই আছে। গতিকে আপোনালোকে যি প্ৰতিশ্ৰুতি দিছিল আৰু যিদৰে এপইণ্টমেণ্টবোৰ দিছে সেইদৰে তেওঁলোকক নিয়মীয়া হাৰত দৰমহা দিয়াৰ ব্যৱস্থা কৰক। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।